শ্রেণীৰ বিজ্ঞানৰ ক্লাছত মই তোমালোকক স্বাগতম জনাইছো। তো ছাত্র ছাত্রীসকল, আমি আজি নতুন এটা অধ্যায় তোমালোকক পঢ়াব গৈ আছো। তাৰ আগতে তোমালোকে মন কৰাচোন যে আমাৰ চাৰিওপিনে কি হৈ আছে, সদায় অগ্ৰগতি হৈ আছে। আমি মানৱ সভ্যতাৰ পিনে দিনে দিনে আগবাঢ়ি আছো, হয়নে? আৰু মানৱ সভ্যতা যিমান দিনে দিনে আগবাঢ়িছে, তাৰ লগে লগে কি আৰম্ভ হৈছে যে বিভিন্ন ধৰণৰ বস্তু আৱিষ্কাৰ হৈছে, হয়নে? আৰু এই বিভিন্ন বস্তুৰ আৱিষ্কাৰৰ ফলত আমাৰ যিটো জীৱন, আমাৰ জীৱন কি হৈছে, সুবিধাজনক হৈ পৰিছে। গতিকে আমাৰ চাৰিওপিনে থকা কিছুমান এনেকুৱা ধৰণৰ কিছুমান বস্তু আমি সচৰাচৰ দেখা পাওঁ, যিবিলাক আমাৰ মনত প্ৰশ্ন জগায় যে এইবিলাকৰ ধৰ্ম কি, বা এইবিলাক এনেকুৱা ধৰণৰ কিয় হয়। ঠিক আছে, চ' আহাচোন মন কৰা, আমি আমাৰ চাৰিওপিনে থকা কিছুমান বস্তুৰ কথা আমি জানো। চ' ইয়াতে চোৱাচোন, ইয়াতে কি হৈ আছে, বিল্ডিং। তোমালোকে বিল্ডিং বনাই আছে না, কংক্ৰিট বনাই আছে, বিল্ডিং বনাই আছে। আৰু বিল্ডিঙত কি কি ধৰণৰ মেটেৰিয়েল ব্যৱহাৰ কৰে তোমালোকে জানা। আৰু কি দেখিছা তোমালোকে ইয়াতে, যে ইয়াতে লিফ্টৰ কাৰণে কিছুমান বস্তু ব্যৱহাৰ কৰা হৈছে, হয়নে? চ' যন্ত্ৰপাতি বা বিভিন্ন ধৰণৰ কংক্ৰিটৰ বস্তুসমূহৰ দাঙিবলৈ লিফ্ট ব্যৱহাৰ কৰা হৈছে। আৰু তোমালোকে ক'ব পাৰিবা নেকি যে এই লিফ্টটো কিহেৰে বনোৱা হৈছে, বা তোমালোকে যিটো দেখাই আছো মই তোমালোকক, এই বস্তুটো কিহৰ দ্বাৰা নিৰ্মাণ কৰা হৈছে, তোমালোকে ক'ব পাৰিবা নেকি? উত্তৰটো দিব পাৰিবা নিশ্চয়, যে কিহৰ দ্বাৰা বনোৱা হৈছে। ঠিক আছে, পৰৱৰ্তী ক্ষেত্ৰত আমি চাম যে আমাৰ চাৰিওপিনে থকা যিবিলাক তাঁৰ, বৈদ্যুতিক পৰিবাহী তাঁৰ, হয়নে? আমি চাৰিওপিনে থকা বৈদ্যুতিক পৰিবাহী তাঁৰ যি বিদ্যুৎ পৰিবহণ কৰে, চ' বিদ্যুৎ পৰিবহণ কৰা তাঁৰবোৰো আমি দেখা পাওঁ। তোমালোকে ক'ব পাৰিবা নিশ্চয় যে এই বিদ্যুৎ পৰিবাহী তাঁৰবোৰ দৰাচলতে কি হয়। ঠিক আছে, আৰু কিছুমান বস্তু আমাৰ চাৰিওপিনে দেখা পাওঁ, যেনেকুৱা ধৰা আমাৰ মন্দিৰ মছজিদ যিবিলাক আছে, তাৰ দুৱাৰ খিৰিকীবোৰ চিকমিকীয়া হয়, হয়নে? তাৰ দুৱাৰ খিৰিকীবোৰ চিকমিকীয়া হয়। আৰু মন্দিৰত আমি কি দেখা পাওঁ, সচৰাচৰ ঘণ্টা কিছুমান দেখা পাওঁ, হয়নে? যিটো কি বাজি থাকে আৰু জিলিকনি আছে, এই বস্তুবিলাকৰ জিলিকনি আছে। চ' এই বস্তুবিলাক তোমালোকে কিহৰ দ্বাৰা নিৰ্মিত কৰা হৈছে, তোমালোকে ক'ব পাৰিবা নেকি? যে এই বেলবিলাক, এই দৰজাৰ বেলবিলাক, বা এই দৰজাবিলাক, বা এই ঘণ্টাবিলাক কিহৰ দ্বাৰা নিৰ্মাণ কৰা হৈছে, তোমালোকে ক'ব পাৰিবা, নিশ্চয় ক'ব পাৰিবা। ঠিক আছে, পৰৱৰ্তী ক্ষেত্ৰ চাওঁ যে আমাৰ পাকঘৰত ব্যৱহাৰ কৰি থকা কিছুমান সা সৰঞ্জাম, হয়নে? সা সৰঞ্জাম কিছুমান পাকঘৰত ব্যৱহাৰ কৰি থাকো। চ' কি কি ধৰণৰ সৰঞ্জাম ব্যৱহাৰ কৰোঁ, বিভিন্ন বাচন বৰ্তন আৰু কিছুমান এলুমিনিয়ামৰ ফইল, শ্বিট ইত্যাদি আমি ব্যৱহাৰ কৰি থাকো খাদ্যদ্ৰব্যবিলাক মেৰিয়াবলৈ, বা খাদ্যদ্ৰব্যসমূহ বনাবলৈ, গৰম কৰিবলৈ বিভিন্ন ধৰণৰ বাচন বৰ্তন আমি ব্যৱহাৰ কৰি থাকো। গতিকে বাচন বৰ্তন সমূহ কি দ্ৰব্যৰে নিৰ্মাণ কৰা হৈছে, বা নিৰ্মাণ কৰা বস্তুটো কি হয়, সেইটো তোমালোকে নিশ্চয় জানিব বিচাৰিছা। কিছুমানেতো জানা, আৰু নাজানিলে অলপমান ভাবাচোন যে তোমালোকে যে এই দ্ৰব্যবিলাক কিহৰ দ্বাৰা নিৰ্মাণ কৰা হৈছে। পৰৱৰ্তী ক্ষেত্ৰত চাওঁ যে আমি উশাহত কি ব্যৱহাৰ কৰোঁ, আমি উশাহত অক্সিজেন ব্যৱহাৰ কৰোঁ, হয়নে? তাৰ পৰৱৰ্তী ক্ষেত্ৰত চোৱা যে বাচন বৰ্তনৰ হেণ্ডেলসমূহ যিবিলাক আমি ব্যৱহাৰ কৰি থাকোঁ, এই বাচন বৰ্তনৰ হেণ্ডেলসমূহৰ সুবিধা হয় আমি বস্তুটো গৰম বস্তুখিনি ধৰিবলৈ আমাৰ বাচন বৰ্তনৰ হেণ্ডেলটো অতিশয় সুবিধাজনক হয়। চ' বাৰু মন কৰিছানে, এই বাচন বৰ্তনৰ যি হেণ্ডেলবোৰ, এই বাচন বৰ্তনৰ হেণ্ডেলবোৰ কিহৰ দ্বাৰা নিৰ্মাণ কৰা হৈছে, অলপমান ভাবি চোৱাচোন। আৰু কিছুমান কথা, যেনেকুৱা ধৰা আমি আঁকো, যে ড্ৰয়িং কৰোঁ, আমি লিখো, কিহৰ সহায়ত লিখো, আমি পেঞ্চিলৰ সহায়ত লিখো। চ' পেঞ্চিলৰ যাৰ সহায়ত আমি লিখিব পাৰোঁ, পেঞ্চিলটো কিহৰ দ্বাৰা নিৰ্মাণ কৰা হৈছে, তোমালোকে ক'ব পাৰিবানে যে পেঞ্চিলটো কিহৰ দ্বাৰা নিৰ্মাণ কৰা হৈছে? নিশ্চয় তোমালোকৰ মনত এটা প্ৰশ্ন জাগিছে, হয়নে? লগতে কিছুমান কথা, যেনেকুৱা ধৰা আমাৰ বৈদ্যুতিক সা সৰঞ্জামসমূহ যেতিয়া আমি লাইট বন্ধ থাকে, বা লাইট চুইচ অফ কৰোঁতে আমি কি ব্যৱহাৰ কৰোঁ, কিছুমান চুইচ ব্যৱহাৰ কৰোঁ, হয়নে? যে ল'ৰাজনলৈ মন কৰিছে, তেওঁ কি কৰিছে, বৈদ্যুতিক চুইচ ব্যৱহাৰ কৰি বৈদ্যুতিক সামগ্ৰীসমূহ অন কৰিছে বা জ্বলাই লৈছে,
হয় নাই নহয়। সো এই ল'ৰাজনৰ কি যে বৈদ্যুতিক চুইচটো যে ল'ৰাজনে অন কৰিছে, এই বৈদ্যুতিক চুইচটো কিহৰ দ্বাৰা নিৰ্মাণ কৰা হৈছে তোমালোকে ক'ব পাৰিবানে, যে এই বৈদ্যুতিক যন্ত্ৰপাতিসমূহ কিহৰ দ্বাৰা নিৰ্মাণ কৰা হৈছে? নিশ্চয় তোমালোকে জানিবা। সো আমাৰ চাৰিওপিনে থকা কিছুমান বস্তু আমি জানো যে প্ৰতিনিয়ত ব্যৱহাৰ হৈ আছে, প্ৰতিনিয়ত ব্যৱহাৰ হৈ আছে, যেনেকুৱা বৈদ্যুতিক তাঁৰ ক'ব পাৰা, আমি বাচন বৰ্তনসমূহ ক'ব পাৰা, বা বিভিন্ন কনক্ৰিটৰ সামগ্ৰীসমূহ দাঙিবলৈ ব্যৱহাৰ কৰে লিফ্টসমূহ, বিভিন্ন ধৰণৰ দ্ৰব্যৰে তৈয়াৰ কৰা হৈছে। লগতে আমি যে উশাহ নিশাহত আমি কি ব্যৱহাৰ কৰোঁ, অক্সিজেন ব্যৱহাৰ কৰোঁ, তাৰ লগতে বাচন বৰ্তনৰ হেণ্ডেল, বৈদ্যুতিক চুইচসমূহ কিহৰ দ্বাৰা ব্যৱহাৰ কৰা হৈছে, লগতে পেঞ্চিল, এই গোটেইখিনি বস্তুৱে কিহৰ দ্বাৰা নিৰ্মাণ কৰা হৈছে তোমালোকে নিশ্চয় জানিব ওলাইছা বা জানিব বিচাৰিছা। তাৰ বাবে আমি আজি তোমালোকৰ ওচৰত এটা নতুন অধ্যায় লৈ আহিছো। তাৰ বাবে তোমালোকৰ ওচৰত এটা নতুন অধ্যায় লৈ আহিছো। তো এই অধ্যায়টোৰ নাম হৈছে কি, ধাতু আৰু অধাতু। গতিকে এই ধাতু আৰু অধাতুৰ ব্যৱহাৰ আমি ক'ত ক'ত ব্যৱহাৰ কৰিব পাৰো, আৰু ধাতু আৰু অধাতুৰ ধৰ্মবিলাক কি কি, কি কি ধৰ্ম ইহঁত প্ৰদৰ্শন কৰে, সেই গোটেইখিনি কথা আমি এই অধ্যায়টোত জানিম, আজি পঢ়িম, ঠিক আছে? আমাৰ ধাতু আৰু অধাতুৰ কথা ক'ব লাগিলে আমাৰ প্ৰথমতে মনত পৰে কি, পৰ্যায়বৃত্ত তালিকাখন, হয়নে? আমাৰ মনত পৰে প্ৰথমে কি মনত পৰে, যে পৰ্যায়বৃত্ত তালিকাখন। সো মেণ্ডেলিফে বা আধুনিক পৰ্যায়বৃত্ত তালিকা, সো যোৱা ছেশ্যনত তোমালোকে পঢ়ি আহিছা যে পৰ্যায়বৃত্ত তালিকাত বিভিন্ন মৌলসমূহক স্থান দিয়া হৈছে, হয়নে? সো বিভিন্ন মৌলসমূহৰ লগতে তাক ধাতুৰ স্থান দিয়া হৈছে, তাক অধাতুৰ স্থান দিয়া হৈছে, তাক তাত ধাতুকল্পৰ স্থান দিয়া হৈছে, হয়নে? সো ধাতু, অধাতু আৰু ধাতুকল্প তিনিটাৰে স্থান তাতে দিয়া হৈছে। ধাতুসমূহৰ এটা সুকীয়া বৰ্গত তেওঁলোকে অন্তৰ্ভুক্ত আছে, হয়নে? ধাতুসমূহত নিজৰ এটা সুকীয়া বৰ্গত অন্তৰ্ভুক্ত আছে। অধাতুসমূহে তেওঁলোকে নিজৰ বৰ্গ এটা দাঙি ধৰিছে, নিজৰ বৰ্গত তাতে আছে। আৰু ধাতুকল্পসমূহ, যিবিলাকে ধাতুকল্প মানে হ'ল যিবিলাকে ধাতু আৰু অধাতু উভয়ৰে ধৰ্ম প্ৰদৰ্শন কৰে। সো পৰ্যায়বৃত্ত তালিকাত এই ধাতু আৰু অধাতুৰ স্থানবিলাক অতিশয় সুকীয়া, অতিশয় সুকীয়া। তোমালোকে নিশ্চয় জানিব বিচাৰিছা যে এই ধাতু আৰু অধাতুৰ ধৰ্মবিলাক কিছুমান ধৰ্ম তাহাঁতে এনেকুৱা ধৰণৰ কিছুমান ধৰ্ম প্ৰদৰ্শন কৰে যাৰ বাবে এই ধাতু আৰু অধাতুবিলাকত পৰ্যায়বৃত্ত তালিকাত এটা সুকীয়া বৰ্গ স্থান দিয়া হৈছে, ঠিক আছে? তো আজি আমি চাম যে এই ধাতু আৰু অধাতুসমূহে কি কি ধৰণৰ ধৰ্ম প্ৰদৰ্শন কৰে। আজি আমি ভৌতিক ধৰ্মৰ ওপৰত কিছুমান কথা আমি জানিম, যে ধাতু আৰু অধাতুসমূহে এই ভৌতিক ধৰ্মৰ কথা কিছুমান জানিম, আৰু ভৌতিক ধৰ্মসমূহৰ কি কি বা কেনেকুৱা ধৰণৰ ভৌতিক ধৰ্ম তাহাঁতে প্ৰদৰ্শন কৰে, সেই গোটেইখিনি কথা আমি তোমালোকৰ আগত আজি দাঙি ধৰিম, ঠিক আছে? সো প্ৰথমতে আহা আমি ধাতুৰ পিনে যাওঁ, যে কিছুমান ধাতু আমি চাম কি কি ধৰণৰ ধৰ্ম ইহঁতে প্ৰদৰ্শন কৰে। যেনেকুৱা ধৰা ধাতুৰ কিছুমান উদাহৰণ আমি দিবলৈ ওলাইছো, তোমালোকে নিশ্চয় জানা কি কি ধৰণৰ ধাতু আমাৰ চাৰিওপিনে আছে। এটা হ'ল লৌহ আছে, বা লৌহৰ গজাল আছে, হয়নে? তাৰ লগতে কি কি আছে, এলুমিনিয়াম আছে যাক আমি বাতৰ হিচাপে ব্যৱহাৰ কৰি থাকো, হয়নে? তাৰ লগতে সোণ আছে, তাৰ লগতে কি আছে, তাম আছে, তামৰ বিভিন্ন ধৰণৰ পাত্ৰত আমি পানী ৰাখি খাওঁ, যে তাতে তামৰ পাত্ৰত পানী ৰাখিলে কি হয়, আমাৰ ভাল হয়, আৰু এই পানীটো যদি আমি সেৱন কৰোঁ আমাৰ স্বাস্থ্যৰ প্ৰতি ভাল এটা ইণ্ডিকেশ্যন থাকে, যে আমাৰ বহু ধৰণৰ বেমাৰ তাতে ভাল হয় যদি আমি তামৰ পাত্ৰত আমি খাওঁ, পানীটো খাওঁ, তোমালোকে জানিলা আজি। লগতে লিথিয়াম, লিথিয়ামো এটা ধাতু হয়, আৰু ছডিয়াম, এনেকুৱা ধৰণৰ ছডিয়াম ধাতু, তাৰপিছত নিকেল ধাতু, ইত্যাদি ধৰণৰ ধাতু আমাৰ চাৰিওপিনে কি আছে, আছে, বা টাইটেনিয়াম ধাতু আছে, আৰু এইবিলাক ধাতু আমি সচৰাচৰ বিভিন্ন কামত আমি ব্যৱহাৰ কৰি থাকো, ঠিক আছে? সো এই ধাতুসমূহৰ লগতে অধাতুসমূহৰো কিছুমান উদাহৰণ আমি চাই লওঁ। সো অধাতুসমূহৰ উদাহৰণসমূহ কি কি, প্ৰথমতে আমি পাওঁ যে আমাৰ চাৰিওপিনে থকা বায়ু বা অক্সিজেন, অক্সিজেন হৈছে অন্যতম এটা অধাতুৰ উদাহৰণ, ঠিক আছে? তাৰ লগতে অধাতুসমূহৰ লগত ফসফৰাছ থাকিব, সালফাৰ থাকিব, অক্সিজেন থাকিব, এইবিলাক হৈছে বিভিন্ন ধৰণৰ অধাতুৰ
উদাহরণ যেগুলো আমি সচরাচর আমার চারিওপিনে দেখা পাও, যেনে ধরা ক্লোরিন গ্যাস, কার্বন আর যে আয়োডিন আর কি ব্রোমিন গ্যাস। ব্রোমিন গ্যাস এইবিল হয়েছে যেনে ধরো ফসফরাস, অক্সিজেন, সালফার, ক্লোরিন গ্যাস, কার্বন, আয়োডিন, ব্রোমিন গ্যাস। তো আমি অধাতু সমূহ কি কি উদাহরণের সহিত আমি জানিলো, এটা অধাতু সমূহ কি আমি উদাহরণের সহিতে জানিলো। গতি ধাতু আর অধাতুর কি কি ধরনের বস্তু হয় আমি জানিলো, তার উদাহরণ সম্পর্কে আমি কিছুমান জ্ঞান আমার আহে। এতিয়া মন করা যে কিছুমান ধাতু যেনে ধরা কপারর নির্মিত বিভিন্ন ধরনের পাত্র, গেট তোমার ঘর থাকা লোর গেট খন, অ্যালুমিনিয়ামের পাত্র যত আমি খাদ্য বস্তু রাঁধি খাও, লগতে কি নিকেল আর ক্রোমিয়াম, টাইটানিয়াম ইত্যাদি ধাতু সমূহ সাধারণত কি অবস্থাত পোৱা যায়, কঠিন অবস্থাত পোৱা যায়। আর কঠিন হওয়াটো এটা কি ধাতু বিলাকর ধর্ম, ঠিক আছে? এই কঠিন যে অবস্থাত পোৱা যায়, এই কঠিন অবস্থার কারণ হয়েছে ই হয়েছে কি ধাতু বিলাকর অন্যতম এটা ধর্ম, তাক আমি ভৌতিক ধর্ম হিসাবে পরিগণিত করব পারো, ঠিক আছে? এতিয়া আমি চাম যে সীমাবদ্ধতা, কিছু সীমাবদ্ধতাও তাতে থাকে, হয়নে? সীমাবদ্ধতা কি কি ধরনের থাকে, যেনেকা ধরনের পারা আর গ্যালিয়াম আর সিজিয়াম। পারা, গ্যালিয়াম, সিজিয়াম। পারা মানে মার্কারি, পারা মানে কি মার্কারি, মার্কারি এই ধাতুটো কি অবস্থাত পোৱা যায়, সাধারণ উষ্ণতা জুলিয়া অবস্থাত পোৱা যায়। আর লগতে যেটু গ্যালিয়াম আর সিজিয়াম ধাতু আছে, যেটু গ্যালিয়াম আর সিজিয়াম ধাতু আছে, সেইবিল কি অতি হয় কোমল অবস্থাত পোৱা যায়, কোমল অবস্থাত পোৱা যায়, লগতে তার গলনাঙ্ক অতিশয় কম থাকে। সো গতি তোমালে সাধারণ উষ্ণতা থাকা তরল ধাতুটির নাম তোমালে গম পারা মার্কারি বা পারা আমি কব পারো। আর গ্যালিয়াম আর সিজিয়াম এই দুটা ধাতু, গ্যালিয়াম আর সিজিয়াম এই দুটা ধাতু অতিশয় নিম্ন গলনাঙ্ক বিশিষ্ট, ঠিক আছে? এতিয়া আমি চাও যে অধাতু সমূহের উদাহরণ, তার আগতে এটা এমসিকিউ লই লম, ঠিক আছে? তোমালে ক্লিকার যন্ত্র রেডি রাখা আর উত্তরটা দিবলে যত্ন করা, মই তোমালোকের বা 20 সেকেন্ড মান সময় নির্ধারণ করে দিছো। নিম্ন গলনাঙ্ক বিশিষ্ট ধাতুটির নাম কব লাগিব, ঠিক আছে? অপশন এ লো, অপশন বি সিলভার, অপশন সি সোডিয়াম, অপশন ডি সিজিয়াম। সো তোমালোকে যেটু ক্লিকার যন্ত্র আছে, এই ক্লিকার যন্ত্র ব্যবহার করে উত্তরটো দিবলে যত্ন করা, 20 সেকেন্ড সময় আরম্ভ হয়েছে, ঠিক আছে? 20 সেকেন্ড সময় নির্ধারণ করে দিছো, 20 সেকেন্ডের ভিতর তোমালোকে উত্তরটো দিয়া। ঠিক আছে, আশা করছো তোমালে আটাইখানি ছাত্র ছাত্রী উত্তরটা দিব পারিছা, ঠিক আছে? এতিয়া আমি অধাতুর পিনে যাও, ঠিক আছে? অধাতুর পিনে যাও, যে অধাতু কি কি ধরনের অধাতু আমার চারিওপিনে আমি দেখা পাও, কি কি ধরনের অধাতু আমি দেখা পাও, যেনে ধরো সালফার, সালফার কি ফর্মত আছে, পাউডার ফর্মত আছে, হয়নে? পাউডার ফর্মত আছে, গুড়ি গুড়ি অবস্থাত আছে, হয়নে? তার লগতে ব্রমিন, লগতে অক্সিজেন। সো ব্রমিন কি অবস্থাত আছে তোমালোকে দেখা পাইছা, ব্রমিন আছে জুলিয়া অবস্থা, হয়নে? অক্সিজেন আছে কি অবস্থা, অক্সিজেন, আমার চারিওপিনে থাকা অক্সিজেন ই এটা অধাতু হয়, অক্সিজেন কি অবস্থাত আছে, অক্সিজেন আছে গ্যাসীয় অবস্থা। গতি এই অধাতু সমূহ আটাইকেটা অবস্থাতে, পদার্থ আটাইকেটা অবস্থা যেনে কঠিন, তরল আর গ্যাসীয়, এই তিনটা অবস্থাতে আমি এই অধাতু সমূহ পাব পারো। আর এটা সীমাবদ্ধতা আছে, তার আগতে আমি ডিফারেন্স চাই লো যে এই ধাতু আর অধাতুর কি ডিফারেন্স আছে, ধাতু আর অধাতুর কি ডিফারেন্স আছে আমি চাই লম। এটা অধাতু হব, ঠিক আছে? ধাতু আর অধাতুর কি ডিফারেন্স আছে, ধাতু বিলাক সাধারণ উষ্ণতাত কঠিন রূপত পোৱা যায়, আর অধাতু সমূহ কিছুমান ইমানখিনি অধাতু আছে, অধাতু বিলাক কঠিন জুলিয়া আর গ্যাসীয় রূপত পোৱা যায়, কঠিন জুলিয়া আর গ্যাসীয় রূপত ই পোৱা যায়, ঠিক আছে? লগতে আমি কিছু ধাতুর কথা জানো আহা, যেনে ধর লো, লোত যদি আমি কি করো, আমি যদি তাতে বল প্রয়োগ করো, লোত যদি আমি বল প্রয়োগ করি, বা কিছুমান ধাতু এনেকুয়া আছে যে সাধারণত বহু টান অবস্থাত পোৱা যায়, তার যদি আমি বাহ্যিক বল প্রয়োগ করো, তাত কি কি নহব, কোনো ধরনের
বিচ্যুতি নহব, আমি উল্টা কি পাম, দুখ পাম, হয়নে হয়নে নহয়? কিছুমান ধাতু এনেকুৱা আছে, কিছুমান ধাতু এনেকুৱা আছে যাক আমি উষ্ণতা প্ৰয়োগ কৰি তাক বিভিন্ন ধৰণৰ আকাৰ আকৃতি আমি দিব পাৰোঁ। যেনেকুৱা ধৰা এই মানুহজনে কি কৰি আছে, বিভিন্ন লৌহ সামগ্ৰী তৈয়াৰ কৰি আছে, হয়নে? সো লৌহ সামগ্ৰী কেনেদৰে তৈয়াৰ কৰা হৈছে, যে এই লৌটো গলাই, হয়নে নহয়, লৌটো তাপ প্ৰয়োগ কৰি, লৌত তাপ প্ৰয়োগ কৰি তেওঁ কি কৰিছে, বিভিন্ন ধৰণৰ যন্ত্ৰপাতি তেওঁ বনাই আছে, হয়নে নহয়? লগতে আমি কব পাৰো যে সাধাৰণ অৱস্থাত কিছুমান ধাতু, যি সাধাৰণ অৱস্থাত ধাতুসমূহ কঠিন, সাধাৰণ উষ্ণতাত কি হয়, সাধাৰণ উষ্ণতাত এই ধাতুসমূহ কঠিন, কিন্তু কিছুমান ধাতুক আমি কি কৰিব পাৰো, আমি বেছি তাপমাত্ৰা দি, উচ্চ কিছুমান বেছি তাপমাত্ৰা দি তাক আমি গলাই বিভিন্ন ধৰণৰ বস্তু আমি নিৰ্মাণ কৰিব পাৰো, ঠিক আছে? কিছুমান ধাতু এনেকুৱা আছে যে যাৰ ঘনত্ব অধিক হয়, বেছি, যেনেকুৱা টান ধাতুবোৰ, যিবিলাক ধাতু আমি আটাইতকৈ কঠিন অৱস্থাত পোৱা যায়, কঠিন অৱস্থাত পোৱা ধাতুবিলাকৰ কি ঘনত্ব সমূহ সৰ্বাধিক হয়, তাৰ বাবে আমাক কি প্ৰয়োগ কৰিব লাগিব, তাতে তাপ প্ৰয়োগ কৰিব লাগিব। কিছুমান সীমাবদ্ধতা আছে, লিমিটেশ্যন কিছুমান আছে, যেনেকুৱা সোডিয়াম, সোডিয়ামক আমি কি কৰিব পাৰো, কাটি টুকুৰা টুকুৰিকৈ বিভিন্ন ধৰণৰ কি কৰিব পাৰো, শেপ দিব পাৰো, হয়নে নহয়? লিথিয়ামক আমি টুকুৰা কৰিব পাৰো, আৰু পটাচিয়ামক আমি কি কৰিব পাৰো, টুকুৰা কৰিব পাৰো। যদিও এইবিলাক ধাতু হয় সাধাৰণ উষ্ণতাত, এই ধাতুবোৰ কঠিন হয়, কিন্তু ইয়াৰ মাজত থকা আন্ত আণৱিক বল কম হোৱাৰ কাৰণে আমি এই ধাতুবিলাকক কি কৰিব পাৰো, কাটিব পাৰো। গতিকে এই ধাতুবিলাক কি কি ধাতু বুলি কোৱা হয়, এই ধাতুবিলাকক কোৱা হয় কোমল ধাতু বুলি অভিহিত কৰা হয়, কাৰণ এই ধাতুবোৰৰ ঘনত্ব কি আছে, আটাইতকৈ কম, কাৰণ তাতে থকা এটমবিলাকৰ, এটম মানে পৰমাণুবিলাকৰ মাজত থকা আন্ত আণৱিক বলটো কম হোৱাৰ বাবে সিহঁতক আমি কি কৰিব পাৰো, কাটি টুকুৰা টুকুৰিকৈ ৰূপান্তৰিত কৰিব পাৰো, হয়নে? সো এতিয়া চোৱা, মন কৰাচোন যে কিছুমান বস্তু আমি চাওঁ যে আমাৰ চাৰিওপিনে, যেতিয়া আমি ড্ৰয়িং কৰিব যাওঁ, যেতিয়া আমি ড্ৰয়িং কৰিব যাওঁ, পেঞ্চিলটো যেতিয়া ভাঙে, হয়নে, কেতিয়াবা পেঞ্চিলটো তোমালোকৰ ভাঙি যায়, গতিকে পেঞ্চিলটো ভাঙাৰ লগে লগে আমি কি কব পাৰো, যে তাতে পেঞ্চিলটো বেয়া পেঞ্চিল, তাতে বেয়া পেঞ্চিল বুলি আমি অভিহিত কৰি দিব পাৰো, কিন্তু বেয়া পেঞ্চিল হয়নে নহয়, বেয়া পেঞ্চিল নহয়, কিন্তু পেঞ্চিলৰ থকা এই যে কাৰ্বন, যিটো ৰড আছে, যিটো কাৰ্বন ৰড আছে, সেইটো কাৰ্বনেৰে নিৰ্মিত, তাক আমি গ্ৰেফাইট বুলি ক'ব পাৰো, তাক আমি গ্ৰেফাইট বুলি ক'ব পাৰো, তাত যদি আমি বেছি প্ৰয়োগ বল প্ৰয়োগ কৰো, তেনেহলে কি হ'ব, এই গ্ৰেফাইটৰ দণ্ডটো ভাঙি যাব, কাৰণ এই এই কাৰ্বনৰ দণ্ড বিলাকৰ মাজত থকা আন্ত আণৱিক বলটো কি হৈছে, বহুত কম আছে, হয়নে নহয়? গতিকে চাৰকোল, এংগাৰ, এংগাৰক যদি আমি বল প্ৰয়োগ কৰো, ধাতুৰে এই অধাতু এংগাৰক, ইও কাৰ্বনৰ এটা ৰূপ হয়, হয়নে? সো এংগাৰক যদি আমি বল প্ৰয়োগ কৰো, তেনেহলে দেখা পাম যে ই টুকুৰা টুকুৰি হৈ যাব পাৰে, ই টুকুৰা টুকুৰি হৈ যাব পাৰে। গতিকে এই এংগাৰক আমি এটা এটা নিৰ্দিষ্ট ধৰ্ম আছে, ইয়াৰ এংগাৰৰ নিৰ্দিষ্ট এটা ধৰ্ম আছে, ইয়াক আমি কি কৰিব পাৰো, টুকুৰা টুকুৰিকৈ ৰূপান্তৰিত কৰিব পাৰো। লগতে আমি চালো যে পেঞ্চিলত বা গ্ৰেফাইটো ই এটা কাৰ্বনৰ ৰূপ হয়, আৰু ই চাৰকোল বা এংগাৰ, এংগাৰো এটা কি হয়, কাৰ্বনৰ এটা ৰূপ হয়। গতিকে এই কাৰ্বনটো কি হৈছে, কাৰ্বন এটা অধাতু হৈছে, আৰু অধাতুসমূহক আমি কি কৰিব পাৰো, সহজতে ভাঙিব পাৰো, এই অধাতুসমূহক আমি কি কৰিব পাৰো, সহজতে ভাঙিব পাৰো। লগতে কিছুমান সীমাবদ্ধতা আছে, কি অধাতুসমূহৰ কিছুমান সীমাবদ্ধতা আছে, যে কি সীমাবদ্ধতা, আমি চাম আহা, যে এই অধাতুসমূহক কিছুমান অধাতু আছে, যেনেকৈ হীৰা, হীৰা যিটো কি বহুত মূল্যৱান ধাতু, হয়নে ন, মূল্যৱান এটা অধাতু, আৰু এই অধাতুটো কিহৰ দ্বাৰা নিৰ্মাণ কৰা হৈছে, কাৰ্বনৰ দ্বাৰা, কাৰ্বনৰ দ্বাৰা নিৰ্মাণ কৰা হৈছে। এই অধাতু কাৰ্বন, এই অধাতু কাৰ্বনৰ বান্ধনি এই হীৰাৰ ভিতৰত, এই অধাতু কাৰ্বনৰ বান্ধনি হীৰাৰ ভিতৰত ইমান শক্তিশালী হয়, যাৰ বাবে আমি এই হীৰাটো
ভাঙিব নোৱাৰো। গতিকে আন্ত আণৱিক বল যে পৰমাণুবিলাকৰ মাজত আন্ত আণৱিক বলটো বেছি হোৱাৰ বাবে বা বান্ধনিটো বহুত শক্তিশালী হোৱাৰ বাবে আমি কি কৰিব নোৱাৰো, হীৰাক আমি ভাঙিব নোৱাৰো। গতিকে হীৰা কি হৈছে, হীৰা অধাতু হলেও ইয়াক কব পাৰো যে আমি আটাইতকৈ কঠিন অধাতু, আটাইতকৈ কঠিন আমি অধাতু বুলি অভিহিত কৰিব পাৰো। আৰু কিছুমান ধাতু আৰু অধাতুৰ কিছুমান চালো যে ডিফাৰেন্সটো কি, যে ধাতুসমূহৰ টান আৰু অধাতুসমূহৰ ঠুনুকা, তাৰ মাজতে কিছুমান এক্সেপশ্যন আছে। এক্সেপশ্যনবিলাক আমি জানিব লাগিব, সীমাবদ্ধতা আমি জানিব লাগিব যে কোন কোন ধাতুক আমি কঠিন নহয়, কোন কোন ধাতু কঠিন নহয় বা কোন কোন অধাতু কঠিন হয়। ঠিক আছে, ধাতুবিলাক সাধাৰণতে কঠিন অৱস্থাতে পোৱা যায়, কিন্তু কিছুমান ধাতু এনেকুৱা ধৰণৰ আছে, কিছুমান ধাতু এনেকুৱা ধৰণৰ আছে যাক আমি কি কৰিব পাৰো, তৰল অৱস্থাত পাব পাৰো। ঠিক আছে, আৰু কিছুমান অধাতুসমূহ কোমল হয়, এইটো আমাৰ কনচেপ্ট হয়, অধাতুসমূহ কি হয়, কোমল হয়। কিন্তু এই অধাতুসমূহৰ কিছুমান ধৰ্ম বা এনেকুৱা ধৰণৰ কিছুমান অধাতু আছে যি আটাইতকৈ ধাতুৰ নিচিনাকে কিছুমান ধৰ্ম প্ৰদৰ্শন কৰে। গতিকে কিছুমান সীমাবদ্ধতা থাকিব, এই সীমাবদ্ধতাবিলাক লোকে নিশ্চয় জানিব লাগিব। ঠিক আছে, পৰৱৰ্তী ক্ষেত্ৰত চাওঁ, যেনেকৈ ধৰা আমি আইচক্ৰীম কিনিব গ'লে, আমি আইচক্ৰীম কিনিব গ'লে কেতিয়াবা তোমালোকৰ স্কুলত আইচক্ৰীম বিক্ৰী কৰা মানুহজন আছে বা থাকে, হয়নে নহয়? চ' আইচক্ৰীম যেতিয়া তেওঁ বিক্ৰী কৰে, তেওঁলোকৰ ওপৰত এটা ঘণ্টি থাকে, হয়নে? ঘণ্টিটো কি কৰে, বজাই থাকে। চ' এই ঘণ্টিটো কিহৰ দ্বাৰা নিৰ্মাণ কৰা হৈছে তোমালোকে ক'ব লাগিব, এই ঘণ্টিটো নিৰ্মাণ কৰা হৈছে ধাতুৰ দ্বাৰা। এই ঘণ্টিটো নিৰ্মাণ কৰা হৈছে কিহৰ দ্বাৰা, ধাতুৰ দ্বাৰা। আৰু ধাতুৰ দ্বাৰা নিৰ্মাণ হোৱাৰ বাবে ই কি কৰে, এটা চাউণ্ড কৰে, হয়নে নহয়? এটা শব্দৰ সৃষ্টি কৰে, হয়নে নহয়? আৰু যেতিয়া আমি কি কৰোঁ, আমি মন্দিৰত যাওঁ, হয়নে নহয়? মন্দিৰত যাওঁ বা কিছুমান কথা, যেনেকুৱা ধৰা আমি চাইকেলত বেলটো চোৱা, চাইকেল বেলত আমি কি দেখা পাওঁ যে ইও বাজি থাকে, হয়নে নহয়? ই বাজি থাকে। এই চাইকেলৰ বেলটো কিহৰ দ্বাৰা নিৰ্মাণ কৰা হৈছে, চাইকেলৰ বেলটো নিৰ্মাণ কৰা হৈছে ধাতুৰ দ্বাৰা, হয়নে নহয়? লগতে আৰু কিছুমান কথা জানো, যেনেকুৱা ধৰা স্কুলৰ বেল, তোমালোকৰ স্কুলৰ বেলটো মন কৰিছানে, স্কুলৰ বেলটো কিয় বাজি থাকে, স্কুলৰ বেলটো তোমালোকৰ স্কুলৰ বেলটো কিয় বাজি থাকে? কাৰণ স্কুলৰ বেলটো কিহৰ দ্বাৰা নিৰ্মাণ কৰা হৈছে, স্কুলৰ বেলটো তোমালোকৰ বিদ্যালয়ত থকা স্কুলৰ বেলটো নিৰ্মাণ কৰা হৈছে ধাতুৰ দ্বাৰা, হয়নে নহয়? লগতে তোমালোকৰ ঘৰ ল'ৰা ছোৱালী আছে, সিহঁতে বাচন বৰ্তন বজাই বিৰাট ভাল পায়, হয়নে নহয়? সৰু সৰু ল'ৰা ছোৱালীবিলাক কি কৰে, বাচন বৰ্তন বজাই ভাল পায়, বা যেনেকুৱা ধৰণৰ হাতৰ পৰা কিছুমান বাচন আমালোকে পৰি গ'ল, তেতিয়াহ'লে কি হয়, কিছুমান শব্দৰ সৃষ্টি কৰে, হয়নে নহয়? কিছুমান বাচন বৰ্তন আমাৰ হাতৰ পৰি যায়, বা তোমালোকৰ সৰু ভাইটি ভণ্টিসকলে যিবিলাক সৰু এতিয়া কেঁচুৱা হৈ আছে, চ' কি কৰে, তেওঁলোকে বাচন বৰ্তন বজাই বহুত ভাল পায়, হয়নে নহয়? এতিয়া আমি ইয়াৰ পৰা ক'ব পাৰোঁ যে ধাতুসমূহৰ কিছুমান গুণ আছে, ধাতুসমূহৰ কিছুমান গুণ আছে, তেনেকুৱা ধৰা এই যিটো নুপুৰ বা পায়েল আমি পিন্ধি আমি কি কৰোঁ, নৃত্য প্ৰদৰ্শন কৰোঁ, তাতে বাজি থাকে পায়েলটো, হয়নে নহয়? ত' এতিয়া আমি ক'ব পাৰোঁ যে ধাতুসমূহৰ কিছুমান এনেকুৱা ধৰণৰ গুণ আছে যাৰ বাবে এই শব্দসমূহ তেওঁলোকে প্ৰদৰ্শন কৰে, আৰু এই শব্দ প্ৰদৰ্শন কৰা গুণটোক নিনাদীয় ধাতুসমূহৰ নিনাদীয় গুণ বুলি কোৱা হয়। যিবিলাক ধাতুৱে কি প্ৰদৰ্শন কৰে, শব্দ প্ৰদৰ্শন কৰে, তাক আমি নিনাদীয় বুলি ধাতু বুলি ক'ব পাৰোঁ, বা নিনাদীয় প্ৰপাৰ্টি বুলি আমি ক'ব পাৰোঁ। আৰু কঠিন ধাতুসমূহ, কঠিন ধাতুসমূহ কি হয়, আটাইতকৈ বেছি নিনাদীয় হয়। এতিয়া চোৱা যে আমি বল, যিটো আমি বল খেলি থাকো, হয়নে নহয়? বলৰ মাজত কি থাকে, বলৰ মাজত বায়ু ভৰ্তি থাকে, কিন্তু বল যেতিয়া আমি ওপৰে তলে এনেদৰে খেলি থাকো, তেনেকুৱা কিছুমান ধাতুৰ নিচিনাকে শব্দৰ সৃষ্টি কৰে নেকি, ধাতুৰ নিচিনাকে শব্দৰ সৃষ্টি ইমান জোৰ জোৰকে নকৰে, কাৰণ এই বলৰ ভিতৰত কি আছে, বায়ু আছে, আৰু বায়ুটো কি, কিছুমান অধাতুৰ সমষ্টি, বায়ুটো কি হৈছে, কিছুমান অধাতুৰ সমষ্টি, কিছুমান যৌগৰ সমষ্টি মিলি এই অধাতুটো গঠিত হৈছে। যে বলৰ বলৰ ভিতৰত কি আছে, এই বলটোৰ ভিতৰত কি আছে, বায়ু আছে বা অক্সিজেন বুলিয়ে ধৰিলো, ঠিক আছে? চ' অক্সিজেন কি হয়, অধাতু,
তো যেতিয়া আমি এনেকুৱা ধৰণৰ কৰোঁ তে ইমান শব্দৰ কি নকৰে সৃষ্টি নকৰে এনেকুৱা ধৰণৰ খেলিব যাওঁ তেতিয়া কি নকৰে কিছুমান শব্দৰ তেওঁলোকে সৃষ্টি নকৰে আৰু যেনেকুৱা চোৱা যে তবলাৰ তবলা যেতিয়া আমি বজাওঁ তবলা যেতিয়া বজাওঁ তেনেহলে কি হয় কিছুমান শব্দৰ সৃষ্টি হয় কিন্তু ধাতুৰ নিচিনাকে ইমান জোৰে জোৰে শব্দৰ সৃষ্টি হয় নেকি নহয় হয়নে নহয় ধাতুৰ নিচিনা ইমান জোৰে জোৰে শব্দৰ সৃষ্টি নহয় আৰু চোৱা আমি চাম যে ইয়াৰ পৰা আমি ক'ব পাৰোঁ যে ধাতুসমূহৰ কি নহয় নিনাদীয় নহয় ধাতুসমূহৰ কি নহয় ধাতুসমূহৰ কোনো নিনাদীয় গুণ তেওঁলোকে প্ৰদৰ্শন নকৰে এতিয়া চোৱা যে ধাতু আৰু অধাতুৰ আমি তিন নম্বৰ পইণ্টটো চাম যে তিন নম্বৰ পইণ্টটো কি হয় যে কঠিন ধাতুবোৰ নিনাদীয় হয় আৰু অধাতুসমূহৰ নিনাদীয় নহয় চ' নিনাদীয় গুণ কি হয় ধাতুসমূহৰ এটা উৎকৃষ্ট প্ৰদৰ্শন বুলি আমি ক'ব পাৰোঁ গতিকে আমাৰ চাৰিওপিনে থকা বিভিন্ন অলংকাৰসমূহৰ কথা মন কৰা ঠিক আছে অলংকাৰসমূহে তোমালোকৰ মা ভণ্টীসকলে কি কৰে পিন্ধি ভাল পায় তেওঁলোকে কিহৰ অলংকাৰ পিন্ধে সোণ ৰূপ ইত্যাদিৰ অলংকাৰ তেওঁ পিন্ধে চ' সোণ ৰূপ ইত্যাদিৰ অলংকাৰ কি তেওঁলোকৰ কি আছে তেওঁলোকৰ এই সোণৰ অলংকাৰসমূহৰ কি আছে নিৰ্দিষ্ট এটা জিলিকনি থাকে বা উজ্জ্বলতা থাকে হয়নে নহয় সোণ ৰূপৰ অলংকাৰসমূহৰ কি থাকে এটা উজ্জ্বলতা থাকে লগতে তোমাৰ স্কুলত থকা বেল বা তোমাৰ বিদ্যালয়ৰ ওচৰত থকা মন্দিৰৰ কথা চিন্তা কৰা মন্দিৰত থকা বেলটো হয়নে বেলটো যদি আমি পলিচ কৰি দিওঁ হয়নে নহয় পলিচ কৰি দিওঁ তেনেহলে বহুত দিনৰ পিছত আমি যদি চিৰিচ কাগজেৰে পলিচ কৰি দিওঁ ই কি হব চিকমনি গুণ এটা থাকিব বা উজ্জ্বলতা গুণ এটা তাতে থাকিব হয়নে নহয় লগতে তোমাৰ ওচৰত থকা যে আইৰণৰ নেইল আইৰণৰ যিটো লোৱাৰ গজাল আছে লোৱাৰ গজালটো এটা চিৰিচ কাগজ বা বেলেগ কিবা বস্তুৰ ওপৰত ঘঁহি দিয়াচোন কি দেখিবা তোমালোকে হয়নে নহয় তোমালোকে যদি এই তোমালোকৰ লোৱাৰ গজালটো যদি চিৰিচ কাগজেৰে ঘঁহি দিয়া তেনেহলে কি দেখিবা তোমালোকে এই লোৱাৰ গজালটো কি হৈছে কিছুমান চিকমিকনি গুণ আছে উজ্জ্বল হৈ পৰিব হয়নে নহয় কাৰণ লোৱাৰ গজাল কি হয় এটা অধাতু হয় চিকমিকনি গুণ তোমালোকে দেখা পাইছা ইয়াতে যে লোৱাৰ গজালটো কি হৈছে তাতে চিকমিকনি গুণ বা উজ্জ্বল গুণ এই ধাতু কঠিন ধাতু লৈয়ে কি কৰিছে প্ৰদৰ্শন কৰিছে গতিকে আমি ক'ব পাৰোঁ যে ধাতুসমূহৰ যিবিলাক কঠিন অৱস্থাত পোৱা যায় তাৰ কিছুমান উজ্জ্বলতা থাকে যেতিয়া এই ধাতুসমূহৰ কি অৱস্থাত পোৱা যায় যেতিয়া এই ধাতুসমূহক বিশুদ্ধ অৱস্থাত পোৱা যায় ঠিক আছে এতিয়া আমি ক'ব পাৰোঁ যে ধাতুসমূহ কিছুমান ধাতুসমূহ আমাৰ চাৰিওপিনে থকা ধাতুসমূহ তাত কি গুণ আছে তাত চিকমিকনিৰ গুণ আছে ঠিক আছে এতিয়া চোৱা কাঠৰ টুকুৰা তোমাৰ বিদ্যালয়ৰ ওচৰত থকা বা তেওঁলোকৰ ওচৰত থকা কাঠৰ টুকুৰা গছৰ টুকুৰা ইত্যাদি বা কাঠ এইবিলাকৰ কথা চিন্তা কৰা চ' এইবিলাকৰ কিবা চিকমিকনি গুণ আছেনে নাই এই গছবিলাক কি হয় গছবিলাক মুঠতে কাৰ্বনৰ কিছুমান যৌগ আছে তাতে কাৰ্বনৰ কিছুমান যৌগ তাতে আছে যাৰ বাবে ই কোনো ধৰণৰ চিকমিকনি বা জিলিকনি তেনেকুৱা ধৰণৰ কোনো ধৰণৰ কৰ্ম এইবিলাকে নেদেখুৱায় ঠিক আছে চ' এই যে গছ গছৰ লগতে চোৱা যে তোমাৰ ওচৰত এইটো ই চাৰকল চাৰকল চাৰকলটো কি কৰিবা চাৰকলটো কি দেখিবা তোমালোকে চাৰকলটো কি ঘঁহি দিলে কি কি ঘঁহি দিলে কি হব চাৰকলটো তোমালোকে চাৰকল কয়লা ইত্যাদি চিৰিচ কাগজৰ সহায়ত যদি ঘঁহি দিয়া তাতে কিবা উজ্জ্বল গুণ তোমালোকে দেখা পাবানে নাই নোৱাৰা হয়নে নহয় কাৰণ চাৰকল আৰু যিটো চাৰকল আছে যিটো চাৰকল আছে তাত কোনো ধৰণৰ ধাতু নাই তাত আছে কি কাৰ্বন নামৰ এটা অধাতু গতিকে সেইবিলাকে কোনো ধৰণৰ কি জিলিকনি যদি আমি চিৰিচ কাগজেৰে ঘঁহি দিওঁ কোনো ধৰণৰ জিলিকনি এই কাৰ্বনে এই কাৰ্বনৰ যৌগসমূহে কোনো ধৰণৰ জিলিকনি প্ৰদৰ্শন নকৰে গতিকে আমি ক'ব পাৰোঁ যে অধাতুসমূহৰ এই চিকমিকনি বা জিলিকনিৰ কোনো ধৰণৰ বা উজ্জ্বল কোনো ধৰণৰ গুণ ইয়াতে নাথাকে ঠিক আছে এতিয়া চোৱা যে সীমাবদ্ধতা কিছুমান সীমাবদ্ধতা আছে কি সীমাবদ্ধতা যে আমাৰ চাৰিওপিনে থকা কিছুমান অধাতু আছে যেনেকুৱা ধৰা গ্ৰেফাইট গ্ৰেফাইট ক'ত থাকে গুড গ্ৰেফাইট থাকে পেঞ্চিলত গ্ৰেফাইট থাকে ক'ত থাকে গ্ৰেফাইট থাকে
পেঞ্চিলত গ্ৰেফাইট পেঞ্চিলত থকাৰ লগে লগে আয়োডিনো থাকে, হয়নে নহয়? আয়োডিনো এটা অন্যতম এটা যৌগ হয়, এটা মৌল হয়। সো এই আয়োডিন আৰু গ্ৰেফাইট, এই আয়োডিন আৰু গ্ৰেফাইটক আমি কি বুলি ক'ব পাৰো? এই আয়োডিন আৰু গ্ৰেফাইটক আমি ক'ব পাৰো। গতিকে এই অধাতু হোৱাৰ বাবে ই কি চিকমিকনি গুণ প্ৰদৰ্শন কৰিব নালাগিছিলে, কিন্তু এই দুটা অধাতুৱে কি কৰিছে? চিকমিকনি গুণ প্ৰদৰ্শন কৰিছে বা উজ্জ্বল গুণ এওঁলোকে প্ৰদৰ্শন কৰিছে। ঠিক আছে, এই উজ্জ্বল গুণ এওঁলোকে প্ৰদৰ্শন কৰিছে। গতিকে আমি ক'ব নোৱাৰো যে অধাতুসমূহৰ উজ্জ্বল গুণ নাই, কিছুমান সীমাবদ্ধতা আছে যে গ্ৰেফাইট আৰু আয়োডিনৰ মাজত, তাহাঁতৰ মাজত কি আছে, এটা গুণ এনেকুৱা আছে যাৰ কাৰণে ই কি হয়, উজ্জ্বল হয়। কাৰ্যকলাপ, তোমাৰ ওচৰত থকা কিছুমান বস্তু লোৱা আৰু কোনটো পৃষ্ঠ, কাৰ পৃষ্ঠ বেছিকে জ্বলি জিলিকিছে, তোমালোকে উত্তৰটো দিব লাগিব। ঠিক আছে, কিছুমান পৃষ্ঠ ল'বা, চিজ কাগজেৰে ঘঁহিবা, চিজ কাগজৰ ঘঁহাৰ পিছত কোনটো পৃষ্ঠ, কাৰ পৃষ্ঠ অধিক উজ্জ্বল হৈছে, কাৰ পৃষ্ঠ একেবাৰে উজ্জ্বল হোৱা নাই, সেই তালিকাখন প্ৰস্তুত কৰি তোমালোকৰ বিদ্যালয়ৰ শিক্ষকক নিশ্চয় দেখুৱাবা। ঠিক আছে, এতিয়া চোৱা যে অধাত ধাতু আৰু অধাতুৰ চাৰি নম্বৰ পইণ্টটো চোৱা। চাৰি নম্বৰ পইণ্টটো তোমালোকে মন কৰা যে ধাতুবোৰ উজ্জ্বল হয় আৰু অধাতুসমূহ উজ্জ্বল নহয়, তাৰ মাজতে কিছুমান সীমাবদ্ধতাবোৰো তাতে তোমালোকে লিখিবা। এতিয়া চোৱা যে আমাৰ খাদ্য দ্ৰব্যসমূহ মেৰিয়াবলৈ ব্যৱহাৰ কৰা বিভিন্ন ধৰণৰ বস্তু সামগ্ৰী আমি কি দেখা পাওঁ, আমাৰ পাকঘৰত দেখা পাওঁ। সো পাকঘৰত দেখা হোৱাৰ লগে লগে এই মিণ্টুৱে কি বিচাৰিছে কোৱাচোন? মিণ্টুৱে তাৰ মাকক প্ৰশ্ন কৰিছে যে মা, তুমি ৰুটিবোৰ বান্ধিবলৈ কি ব্যৱহাৰ কৰিছা, জানিব বিচাৰিছো, ইমান পাতল বস্তু কি ব্যৱহাৰ কৰিছা? তেওঁ তাৰপিছত তেওঁৰ মাকে কি উত্তৰ দিলে চোৱাচোন? তেওঁৰ মাকে উত্তৰ দিলে যে মই ৰুটি বান্ধিবলৈ এলুমিনিয়ামৰ ফইল বা এলুমিনিয়ামৰ পাত ব্যৱহাৰ কৰিছো। কিন্তু এই প্ৰশ্নটোৰ উত্তৰ শুনি মিণ্টুৱে কি ভাবিলে চোৱাচোন? এই প্ৰশ্নটোৰ উত্তৰ বিচাৰি মিণ্টুৱে ভাবিলে যে মই এলুমিনিয়ামৰ কথা জানো, কি এলুমিনিয়ামৰ কথা জানো, এলুমিনিয়াম সমূহ বাচন বৰ্তনতে ব্যৱহাৰ কৰা হয়। কিন্তু এই যে এলুমিনিয়াম বাচন বৰ্তন সমূহতে ব্যৱহাৰ কৰা হয়, কিন্তু এলুমিনিয়ামৰ ইমান ডাঠ, ইমান পাতটো ইমান পাতল পাতলৈ কেনেদৰে ৰূপান্তৰিত হলে, এলুমিনিয়ামৰ ইমান ডাঠ পাতডাল ইমান পাতল পাতলৈ কেনেদৰে ৰূপান্তৰিত হলে? নিশ্চয় তোমালোকৰ মনত প্ৰশ্ন আহিছে, আৰু মিণ্টুৰো এই প্ৰশ্নটোৰ উত্তৰ দিবলৈ তেওঁ মাকক সুধিছে বা কি কাৰণ ইমান ডাঠ এলুমিনিয়ামৰ পাত আৰু ইমান পাতল এলুমিনিয়ামৰ পাতটো কেনেদৰে সম্ভৱপৰ হ'ল? এতিয়া চোৱা, মিণ্টুৰ এই প্ৰশ্নটোৰ উত্তৰ আমি দিম। ঠিক আছে, তো কিছুমান ধাতু চোৱা, কিছুমান ধাতু যেনেকুৱা ধৰা লো এনেকুৱা ধৰণৰ বস্তু কিছুমান থাকে যাক আমি বল প্ৰয়োগ কৰি আমি কি কৰিব পাৰো, চেপেটা কৰিব পাৰো, হয়নে নহয়? এইটো চোৱা, পেপচিৰ বটল, পেপচিৰ বটলৰ যিটো ঢাকনিটো, ঢাকনিটো কি কৰা হৈছে, বল প্ৰয়োগ কৰি ইয়াতে ফ্লেট কৰি দিয়া হৈছে। বল প্ৰয়োগ কৰি কি কৰা হৈছে, ফ্লেট কৰি দিয়া হৈছে। এতিয়া ফ্লেট কৰি দিয়াৰ পিছত আৰু কিছুমান কাৰ্যকলাপ চোৱা, যে এলুমিনিয়ামৰ তাঁৰ, তোমাৰ ওচৰত থকা এলুমিনিয়ামৰ টিনৰ তাঁৰ ইত্যাদি লোৱা আৰু এইবিলাককো বল প্ৰয়োগ কৰি চোৱাচোন কি হয়। হাতুৰিৰে বল প্ৰয়োগ কৰাৰ পিছত যে ই এটা চেপেটা আকৃতি ধাৰণ কৰে, ই এটা কি ধাৰণ কৰে, চেপেটা আকৃতি ধাৰণ কৰিছে, হয়নে নহয়? আৰু চোৱা, খাদ্য বস্তু ডেকৰেট কৰিবলৈ, খাদ্য বস্তু সৌন্দৰ্য বৰ্ধ কৰিবলৈ বা সংৰক্ষণ কৰিবলৈ কিছুমান এলুমিনিয়ামৰ পাত ব্যৱহাৰ কৰা হয়। কিছুমান ৰূপৰ পাত বা চিলভাৰৰ পাত, এইবিলাক পাত আমি ব্যৱহাৰ কৰোঁ সৌন্দৰ্য বৰ্ধনত বা সংৰক্ষণৰ বাবেও আমি এই পাতবোৰ ব্যৱহাৰ কৰি থাকোঁ। লগতে মন্দিৰত থকা বিভিন্ন ধৰণৰ পাতবোৰ, বিভিন্ন ধৰণৰ পাত তাতে ব্যৱহাৰ কৰা হয়, দুৱাৰ খিৰিকী ইত্যাদিৰ কি ডাঙৰ ডাঙৰ ধাতুৰ পাতসমূহো তাতে ব্যৱহাৰ কৰা হয় যাৰ কি থাকে, জিলিকনি থাকে। এই পাতবিলাকৰ কেনেদৰে ব্যৱহাৰ কৰা হয় বা কি কাৰণ, আমি আহে উত্তৰটো চাওঁ। কেনেদৰে ব্যৱহাৰ কৰা হয়, এই পাতবিলাকৰ কাৰণ হৈছে যে কিছুমান ধাতু ঘাত সহনীয় গুণ থাকে, কিছুমান ধাতুৰ কি থাকে, ঘাত সহনীয় গুণ থাকে, আৰু ঘাত সহনীয়তাৰ বাবে কি কৰিব পাৰো, এই ঘাত সহনীয়তাৰ বাবে এই ধাতুবিলাকক আমি বল প্ৰয়োগ কৰি পাতল পাতল শীতলৈ কি কৰিব পাৰো, ৰূপান্তৰিত
কৰিব পাৰো কিছুমান ধাতুনীয় ধাতু উদাহৰণ চোৱা কিছুমান কিছুমান ধাতু দিয়া হৈছে এই ধাতুবিলাকক আমি কি কৰিব পাৰো বল প্ৰয়োগ কৰি তাহাতক আমি পাতল পাতলৈ ৰূপান্তৰিত কৰিব পাৰো যেনে ধৰক এলুমিনিয়াম ক্ৰোমিয়াম তাম সিলভাৰ সোণৰ পাত আৰু জিংকৰ পাত লোহৰ পাত ইত্যাদি আমি বল প্ৰয়োগ কৰি কি কৰিব পাৰো পাতলৈ ৰূপান্তৰিত কৰিব পাৰো জানি থোৱা কিছুমান কথা জানি থোৱা যেনেকুৱা ধৰা সিলভাৰ এনেকুৱা ধৰা গোল্ড ইত্যাদি কি হৈছে ঘাত সহনীয় ধাতু সোণ ৰূপ ইত্যাদি কি হৈছে ঘাত সহনীয় ধাতু সোণৰ পাত ৰূপৰ পাত এই সোণৰ পাত আৰু ৰূপৰ পাত ব্যৱহাৰ কৰি আমি বিভিন্ন ধৰণৰ কি ব্যৱহাৰ কৰি থাকোঁ বিভিন্ন ধৰণৰ আমি কি অলংকাৰ ইত্যাদি আমি প্ৰস্তুত কৰি থাকোঁ হয়নে নহয় কোনো অসুবিধা নোহোৱাকৈ আমি ঘাতহনিত গুণৰ বাবে সোণ আৰু ৰূপৰ ঘাতহনিত গুণৰ বাবে আমি সোণৰ পাতল পাতল চেইন পাওঁ ৰূপৰ পাতল পাতল চেইন পাওঁ ৰূপৰ পাতল পাতল নুপুৰ পাওঁ বা পায়েল পাওঁ ইত্যাদি কিয় সম্ভৱ হৈছে সোণৰ ৰূপ আৰু বিভিন্ন ধৰণৰ আৰু প্লেটিনাম এইবিলাকৰ কিছুমান গুণ আছে যাৰ বাবে এই কি কৰা সম্ভৱপৰ হৈছে এই ভৰিত বিভিন্ন ধৰণৰ অলংকাৰ প্ৰস্তুত কৰাটো সম্ভৱপৰ হৈছে গতিকে ধাতুৰ ঘাত সহনীয় গুণৰ বাবে সোণ আৰু ৰূপ এনেকুৱা এটা কঠিন ধাতু যাৰ ঘাত সহনীয় গুণৰ বাবে এইখিনি কাৰ্য কৰাটো সম্ভৱপৰ হৈছে গতিকে আৰু কিছুমান অধাতু এনেকুৱা ধৰা চাৰকোল ইত্যাদি এংগাৰ ইত্যাদিক যদি আমি বল প্ৰয়োগ কৰোঁ ই কি হ'ব টুকুৰা টুকুৰিকৈ ভাঙি যাব হয়নে নহয় কাৰণ তাৰ এই এংগাৰ চাৰকোল ইত্যাদি বা কাৰ্বনৰ যিহেতু কিছুমান যৌগ এনেকুৱা ধৰণৰ আছে যাক আমি বল প্ৰয়োগ কৰাৰ ফলত তাক কি হ'ব টুকুৰা টুকুৰিকৈ ই ভাঙি যাব হয়নে নহয় সো এংগাৰ ইত্যাদি কোনো ধৰণৰ ঘাতহনীয় গুণ থাকে পাতল পাতললৈ পৰিৱৰ্তন হ'ব নোৱাৰে গতিকে আমি ক'ব পাৰোঁ যে অধাতুসমূহ ঘাত সহনীয় নহয় অধাতুসমূহৰ কোনো ধৰণৰ ঘাত সহনীয়তা গুণ নাই এতিয়া চোৱা কাৰ্যকলাপ কৰিব লাগিব যে কিছুমান ধাতু আৰু অধাতু সমষ্টি লবা কিছুমান ধাতু আৰু অধাতু লবা আৰু হাতুৰিৰে আঘাত কৰিবা আৰু মন কৰিবা যে সতৰ্ক থাকিবা যাতে তোমালোকৰ হাতৰ কোনো ধৰণৰ মানে দুখ নোপোৱা হাতত কোনো ধৰণৰ দুখ নোপোৱা যেনেকুৱা ধৰা তামৰ তাঁত লোহাৰ লোৰ চকৰি ইত্যাদি গ্ৰেফাইট ইত্যাদি দণ্ড গ্ৰেফাইটৰ দণ্ড ইত্যাদি কিছুমান ধাতু আৰু অধাতু লৈ তাত তুমি বল প্ৰয়োগ কৰিবা তাত তুমি হাতুৰিৰে বল প্ৰয়োগ কৰিবা আৰু হাতুৰিৰে বল প্ৰয়োগ কৰাৰ পিছত কি কি ধৰণৰ পৰিৱৰ্তন তাতে লক্ষ্য কৰিব পাৰিবা কোন কোন ধাতু ঘাত সহনীয়তা আছে আৰু কোন কোন ধাতুৰ ঘাত সহনীয়তা নাই সেইক লৈ এটা তালিকা প্ৰস্তুত কৰিবা গতিকে আমি সাৱধান হ'ব কম চবকে যে এই ক্ষেত্ৰত তোমালোকে সাৱধান হ'বা যাতে কোনো ধৰণৰ তোমালোকে হাতৰ দুখ নোপোৱা তোমালোকে ঠিক আছে এতিয়া আমি ক'ব পাৰোঁ যে ধাতু আৰু অধাতুৰ অন্যতম এটা গুণ আমি ক'ব পাৰোঁ যে পাঁচ নম্বৰ গুণটো চোৱা যে ধাতু আৰু অধাতুৰ পাঁচ নম্বৰ গুণটো চোৱা যে ধাতুসমূহ ঘাত সহনীয় হয় আৰু অধাতুসমূহ ঘাত সহনীয় নহয় গতিকে ষ্টুডেণ্টছ আমি আজি কি কি পঢ়িলো আমি আজি বহুত কথা জানিলো যে ধাতু আৰু অধাতুৰ সম্পৰ্কত ধাতু কিছুমান গুণ প্ৰদৰ্শন কৰে কিছুমান ধাতু কঠিন অৱস্থাত পোৱা যায় কিছুমান ধাতু তৰল অৱস্থাত পোৱা যায় কিছুমান ধাতু ধৰা কঠিন তৰল গেছীয় তিনিটা অৱস্থাতে অধাতু কিছুমান অধাতু আছে যিবিলাক কি পোৱা যায় কঠিন তৰল গেছীয় অৱস্থাত পোৱা যায় উজ্জ্বলতা গুণ আছে অধাতুসমূহৰ উজ্জ্বলতা গুণ নাই ধাতুসমূহ নিনাদীয় হয় অধাতুসমূহ নিনাদীয় নহয় ধাতুসমূহক আমি কি কৰিব পাৰোঁ ঘাত সহনীয়তা গুণৰ বাবে ইয়াক আমি পাতল পাতলৈ ৰূপান্তৰিত কৰিব পাৰোঁ কিন্তু অধাতুসমূহক আমি পাতল পাতলৈ ৰূপান্তৰিত কৰিব নোৱাৰোঁ গতিকে ধাতু আৰু অধাতুৰ যিটো পাৰ্থক্য তোমালোকে লিখিবলৈ যত্ন কৰিবা এই উদাহৰণকেইটা মই তোমালোকৰ ওচৰত দাঙি ধৰিছোঁ এই উদাহৰণকেইটাৰ সৈতে তোমালোকে ধাতু আৰু অধাতুৰ মাজত পাৰ্থক্যটো দাঙি ধৰিব চেষ্টা কৰিবা গতিকে আজিৰ ক্লাছ মানতে সামৰণি পেলাইছো ধন্যবাদ।